ক্লাইমেট, ক্লাইমেট, ক্লাইমেট মানে হ'ল জলবায়ু, বতৰ বা কোনো এটা বিশেষ অঞ্চলত বহু সময় ধৰি বা বহু বছৰ বছৰ ধৰি চলি অহা বা বৰ্তি থকা বতৰ। অহা এই দুটা বাক্যৰ সহায়ত আৰু বেছি ভালকৈ বুজি লওঁ। ইজ দ্য ক্লাইমেট হট ইন ইয়'ৰ কাণ্ট্ৰি? ইজ দ্য ক্লাইমেট হট ইন ইয়'ৰ কাণ্ট্ৰি? আপোনাৰ দেশখনৰ জলবায়ু গৰম নেকি? ক্লাইমেট এণ্ড ৱেডাৰ এফেক্ট, জলবায়ু আৰু বতৰে প্ৰভাৱ পেলায় এভৰি এছপেক্ট অফ আৰ লাইফ, আমাৰ জীৱনৰ প্ৰতিটো দিশতে। ক্লাইমেট এণ্ড ৱেডাৰ এফেক্ট এভৰি এছপেক্ট অফ আৰ লাইফ, জলবায়ু আৰু বতৰে আমাৰ জীৱনৰ প্ৰতিটো দিশতে প্ৰভাৱ পেলায়। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কাৰণ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা।